এপলিনার এই মুহূর্তত রেশন কার্ডৰ প্ৰতিগৰাকী হিতাধিকাৰীলৈ লৈ আহিছো আমি এটা ডাঙৰ খবৰ ইতিমধ্যে যেতু অন্ন সুৰক্ষা সপ্তাহ ৰাজ্যত আৰম্ভ হৈছে প্ৰতিগৰাকী লোকে নিৰ্দিষ্ট সময়ত এই 1 তাৰিখৰ পৰা 10 তাৰিখৰ ভিতৰত সংগ্ৰহ কৰিব লাগিব ৰেশনৰ সামগ্ৰী কিন্তু ৰেশনৰ সামগ্ৰী যেতিয়া আপুনি সংগ্ৰহ কৰিবলৈ গৈছে তেতিয়া আপুনি সুলভ মূল্যৰ এজেন্টক সময়মতে দোকানত লগ পাইছেনে আৰু সময়মতে দোকানত লগ পোৱাৰ পিছতো আপোনাৰ যিমান প্ৰাপ্য আপুনি সেই পৰিমাণৰ চাউলেই সংগ্ৰহ কৰিব পাৰিছেনে আৰু চাউল সংগ্ৰহ কৰাৰ বিনিময়ত আপোনাক যি EPOS মেচিনছৰ ৰসিদ সেই ৰসিদ প্ৰদান কৰিছেনে সকলো তথ্য আপুনি দিব পাৰিব এতিয়া সংশ্লিষ্ট কৰ্তৃপক্ষক অভিযোগ আপোনাৰ যদি অভিযোগ আছে ৰেশন সন্দৰ্ভত আপুনি লগে লগে দিয়ক অভিযোগ এই সন্দৰ্ভত আমি লৈ আহিছোঁ প্ৰতিগৰাকী দৰ্শকৰ বাবে চলি আছে অন্ন সুৰক্ষা সপ্তাহ এতিয়া ৰাজ্যত অন্ন সুৰক্ষা সপ্তাহ আৰম্ভ হৈছে আজিৰে পৰা আৰু আজিৰে পৰা ৰেশনৰ দোকানীয়ে আপোনাক চাউল কমকৈ দিছে নেকি আজিৰ দিনটোত আপোনাক ৰেশনৰ দোকানীয়ে যদি চাউল কমকৈ দিয়ে আপুনি লগে লগে অভিযোগ দিব পাৰিব অন্ন সুৰক্ষা সপ্তাহত দোকান খোলা নাই নেকি অন্ন সুৰক্ষা সপ্তাহটোত যিহেতু দিনজোৰাকৈ দোকান খোলা ৰাখিবলৈ চৰকাৰে নিৰ্দেশ দিছিল কিন্তু এই নিৰ্দেশ পালন কৰিছেনে ৰেশন ল'বলৈ যোৱাৰ সময়ত চাউল কমকৈ দিছে নেকি আপোনাক আপোনাৰ যিমান প্ৰাপ্য সেই পৰিমাণৰ চাউল আপোনাক দিছেনে নাই দুর্নীতিগ্রস্ত রেশন দোকানের বিরুদ্ধে সরকারে মুকলি করেছে ফোন নাম্বার সরকারে এটা ব্যবস্থা গ্রহণ করেছে প্রতিগী হিতাধিকারীর বাবে মুকলি করে দিছে এটা ফোন নাম্বার রেশন দোকানে খেলিমেলি করা দেখিলে দিব পারিব অভিযোগ লগে লগে আপনি ফোন যোগে অভিযোগ দিব পারিব প্রতিগী রেশন কার্ডের হিতাধিকারী নোট করে রাখক এই বিশেষ নম্বরটি 1800345 এই নম্বর নোট করে রাখক আর আনহাতে 1967 নম্বরটির হিতাধিকারী দিব পারিব অভিযোগ দুটাক হেল্পলাইন নম্বর মুকলি করা হয়েছে 1800345 3611 এই নম্বরটি আপনার আপনার আটাইতকৈ ডাঙৰ কথা ডাঙৰ কিয়নো চলি আছে যেহেতু অন্ন সুৰক্ষা সপ্তাহ এই অন্ন সুৰক্ষা সপ্তাহৰ ভিতৰতে আপুনি সংগ্ৰহ কৰিব লাগিব ৰেশনৰ সামগ্ৰী প্ৰতিগৰাকী ৰেশন কাৰ্ডৰ হিতাধিকাৰীৰ বাবে এই মুহূৰ্তত এটা ডাঙৰ খবৰ ৰেশন কাৰ্ডৰ হিতাধিকাৰীসকলে নিৰ্দিষ্ট সময়ত লাভ নকৰে ৰেশন বা বহু অভিযোগ থাকে সময়মতে উচিত তেওঁলোকৰ যিমান প্ৰাপ্য সেই প্ৰাপ্য নিদিয়ে অন্ত্যোদয় অন্ন যোজনাৰ অধীনত যিহেতু লাভ কৰিছে 35 কেজি চাউল প্ৰতিটো পৰিয়ালে আৰু অগ্ৰাধিকাৰপ্ৰাপ্ত পৰিয়ালসমূহে লাভ কৰে প্ৰতিজন ব্যক্তিৰ বাবদ 5 কিলোকৈ চাউল কিন্তু তেওঁলোকে নিৰ্ধাৰিত চাউল নিৰ্দিষ্ট চাউল তেওঁলোকে লাভ কৰিছে নে নাই নিৰ্দিষ্ট সময়ত ৰেশনৰ দোকানলৈ যদি তেওঁলোক গৈছে সুলভ মূল্যৰ এজেণ্টে যদি দোকান বন্ধ ৰাখিছে সেই কথা সকলো কিন্তু এতিয়া সহযোগিতা কৰিব লাগিব আমাৰ ৰেশন কাৰ্ডৰ হিতাধিকাৰীসকলে সাধাৰণ ৰাইজসকলে যিহেতু দৰিদ্ৰ সীমাৰেখাৰ তলত বাস কৰা প্ৰতিগৰাকী ব্যক্তিয়ে যাতে কোনো কাৰণতে ভোকে লঘোণে থাকিব লগা নহয় তাৰ বাবে প্ৰতিগৰাকী লোকৰ ঘৰতে যাতে চাউল লাভ কৰিবলৈ সক্ষম হয় তাৰ বাবে ৰাজ্য চৰকাৰে প্ৰদান কৰিছে এই ৰেশন কাৰ্ডসমূহ দেশৰ ৰাজ্যৰ লাখ লাখ লোকে ইতিমধ্যে লাভ কৰিবলৈ সক্ষম হৈছে ৰেশন কাৰ্ড গতিকে ৰেশন কাৰ্ড লাভ কৰা বা ৰেশন কাৰ্ড থকা প্ৰতিগৰাকী হিতাধিকাৰীয়ে মনত ৰাখক এই কথা আপুনি আপোনাৰ প্ৰাপ্য সময়মতে লাভ কৰিবই লাগিব আপুনি আপোনাৰ প্ৰাপ্য নিৰ্দিষ্ট নিৰ্ধাৰিত পৰিমাণত লাভ কৰিবই লাগিব আৰু ইয়াৰ বাবে আপুনি এতিয়া সজাগ হ'ব লাগিব আৰু দুৰ্নীতি যদি আপুনি দেখিছে ৰেশন সন্দৰ্ভত আপুনি লগে লগে অভিযোগ দিয়ক ৰেশন সন্দৰ্ভত আপুনি লগে লগে অভিযোগ দিব পাৰিব আপোনাৰ কিবা যদি সমস্যা থাকে ধৰি লওক আপুনি ৰেশন আনিবলৈ গৈছে সুলভ মূল্যৰ এজেণ্টক আপুনি লগ পোৱা নাই আপুনি ঘণ্টাৰ পিছত ঘণ্টা যদি বহি থাকিব লগা হৈছে তেনেহ'লে আপুনি অভিযোগ দিব পাৰিব আপোনাৰ ৰেশনৰ সামগ্ৰী আপুনি কিমান প্ৰাপ্য আমি ইতিমধ্যে পূৰ্বেও বহু বাতৰি ৰেশন কাৰ্ডৰ সন্দৰ্ভত সম্প্ৰচাৰ কৰিছিলোঁ আৰু বহুলোকে আমালৈ প্ৰশ্ন কৰিছিলে বহুলোকে হেল্পলাইন নম্বৰ বিচাৰিছে আৰু বহুলোকে কিন্তু তেওঁলোকৰ অভিযোগৰ বিষয়ে কমেণ্ট বক্সতো উল্লেখ কৰিছে যে তেওঁলোকৰ পৰা নিৰ্দিষ্ট সময়ত দোকান খোলা নাৰাখে বা তেওঁলোকৰ পৰা নিৰ্দিষ্ট পৰিমাণৰ চাউলতকৈ নিৰ্ধাৰিত পৰিমাণৰ চাউলতকৈ কৰ্তন চাউল নিদিয়াকৈ অৰ্থাৎ কৰ্তন কৰি ৰাখে গ্ৰাহকৰ চাউল এই সন্দৰ্ভত ইতিমধ্যে বহুলোকে কমেণ্ট কৰিছে গতিকে তেওঁলোকৰ বাবে আটাইতকৈ ডাঙৰ খবৰ এই মুহূৰ্তত প্ৰতিগৰাকী ৰেশন কাৰ্ডৰ হিতাধিকাৰীকে যিকোনো সময়ত প্ৰয়োজন হ'ব আপুনি এই ফোন নম্বৰ দুটা নোট কৰি ৰাখক যিকোনো ঠাইত আপুনি নোট কৰি ৰাখক যাতে আপুনি যদি সমস্যাত ভোগে বা দুৰ্নীতি যদি আপোনাৰ দৃষ্টিত পৰে আপুনি লগে লগে অভিযোগ দিয়ক সংশ্লিষ্ট কৰ্তৃপক্ষই লগে লগে ব্যৱস্থা গ্ৰহণ কৰিব কিয়নো চৰকাৰে ইতিমধ্যে নিৰ্দেশ প্ৰদান কৰিছে একেটা দিনত আপুনি যেতিয়া ৰেশন আনিবলৈ যাব সুলভ মূল্যৰ এজেণ্টক যদি আপুনি সময়মতে দোকানত লগ নাপায় তেতিয়া আপুনি অভিযোগ দিয়ক আৰু আপুনি ৰেশন কাৰ্ডৰ হিতাধিকাৰী হওক বা নহওক সুলভ মূল্যৰ এজেণ্টে যদি নিৰ্দিষ্ট সময়কেইটাত সময় দিনকেইটাত দিনজোৰাকৈ যদি দোকান খোলা ৰখা নাই তেতিয়াও আপুনি অভিযোগ দিব পাৰিব আৰু সুলভ মূল্যৰ এজেণ্টে আপোনাক জনাইছেনে নাই এতিয়া যে অন্ন সুৰক্ষা সপ্তাহ চলি আছে এই সপ্তাহটোৰ কথা আপোনাক জনাইছেনে নাই যদিহে জনোৱা নাই গতিকে আপুনি তেতিয়াও কিন্তু অভিযোগ দিব পাৰিব সুলভ মূল্যৰ এজেণ্টৰ বিৰুদ্ধে সুলভ মূল্যৰ এজেণ্টৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিব এতিয়া
সরকারে গতিকে কোনো কারণত দুর্নীতি হবলৈ নিদিব দুর্নীতিক প্ৰশ্ৰয় নিদিব আপোনালোকে ৰেচন কাৰ্ডৰ হিতাধিকাৰীসকলে নিৰ্দিষ্ট পৰিমাণৰ চাউল নিৰ্দিষ্ট সময়ত লাভ কৰিবই লাগিব আৰু নিৰ্দিষ্ট সময়ত দিনজোৰাকৈ দোকান খোলা ৰাখিবই লাগিব সুলভ মূল্যৰ দোকানীয়ে আৰু সুলভ মূল্যৰ দোকানীয়ে অন্ত্যোদয় অন্ন যোজনাৰ অধীনত প্ৰতিগৰাকী পৰিয়ালক দিব লাগিব 35 কেজি চাউল আৰু যিসমূহ অগ্ৰাধিকাৰপ্ৰাপ্ত পৰিয়াল আছিলে সেই পৰিয়ালসমূহক দিব লাগিব প্ৰতিগৰাকী ব্যক্তিৰ বাবদ 5 কিলোকৈ চাউল এই নিৰ্দিষ্ট পৰিমাণৰ চাউলৰ পৰা যদি সামান্য অংশ 100 গ্ৰাম চাউল যদি কৰ্তন কৰে আপুনি লগে লগে অভিযোগ দিয়ক কোনো কাৰণত আপুনি দুৰ্নীতিক প্ৰশ্ৰয় নিদিব আপোনাৰ এটা সৰু দুৰ্নীতি আপোনাৰ পৰা 100 গ্রাম যদি কাটি রাখে তেনে হলে আৰু 10 জনৰ পৰা কাটি ৰাখিব তেনে ধৰণে 100 গ্রাম 100 গ্রাম গৈ আৰু সেই কাটি ৰখা চাউলৰে তেওঁলোকে দুৰ্নীতি আৰম্ভ কৰিব গতিকে আপোনাৰ পৰা আৰম্ভ হ'ব বিচৰা এই দুৰ্নীতিক আপুনি কেতিয়াও প্ৰশ্ৰয় নিদিব সহযোগিতা কৰক আপুনি চৰকাৰক সংশ্লিষ্ট কৰ্তৃপক্ষক ব্যৱস্থা গ্ৰহণ কৰিব গতিকে আমি পুনৰবাৰ এই দুটা বিশেষ হেল্পলাইন নম্বৰ যেতিয়া মুকলি কৰিছে চৰকাৰৰ তৰফৰ পৰা এই দুটাকৈ হেল্পলাইন নম্বৰ আপুনি এতিয়াই নোট কৰি ৰাখক যিকোনো স্থানত আপুনি নোট কৰি ৰাখক এই দুটা নম্বৰ 1800-345-3611 এই ফোন নম্বৰটো আপুনি নোট কৰি ৰাখক ৰেচনৰ চাউল সন্দৰ্ভত আপোনাৰ যদি কিবা অভিযোগ থাকে সমস্যা থাকে আপুনি লগে লগে অভিযোগ দিয়ক আৰু 1967 নম্বৰটো হিতাধিকাৰীয়ে অভিযোগ দিব পাৰিব ৰেচন কাৰ্ডৰ সন্দৰ্ভত যিকোনো সমস্যাক লৈ আপুনি অভিযোগ দিব পাৰিব আপোনাৰ তথ্য যদি সত্য প্ৰমাণিত হয় লগে লগে আপোনাৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰিব আপোনাৰ তথ্যৰ ভিত্তিত সেইগৰাকী ৰেচনৰ দোকানীৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰিব চৰকাৰে গতিকে প্ৰতিগৰাকী লোকে যাতে দুৰ্নীতিৰ পৰিচয় নোহোৱাকৈ আপুনি যাতে দুৰ্নীতিৰ আশ্ৰয় নিদিয়াকৈ যাতে লাভ কৰিবলৈ সক্ষম হয় চৰকাৰৰ সকলো সুবিধা তাৰ বাবে এই হেল্পলাইন নম্বৰ মুকলি কৰি দিয়া হৈছে আপুনি আপোনাক 24 ঘণ্টাই সহায় কৰিব এই দুটা হেল্পলাইন নম্বৰ জৰিয়তে আৰু প্ৰায় সৰহসংখ্যক ব্যক্তিৰে অভিযোগ উত্থাপন কৰে যে নিৰ্দিষ্ট সময়ত তেওঁলোকে চাউল নাপায় বা চাউল আনিবলৈ গৈ ঘূৰি আহে বা কেতিয়াবা দেখিবলৈ পোৱা যায় 35 কেজি চাউলৰ বিপৰীতে 34 কেজি চাউল দি পঠিয়ায় তেনে অৱস্থাত এতিয়া প্ৰতিগৰাকী সুলভ মূল্যৰ এজেণ্টক লৈ সাৱধান হ'বৰ সময় হ'ল আৰু প্ৰতিগৰাকী ৰেচন কাৰ্ডৰ হিতাধিকাৰীও এতিয়া সজাগ হ'ব হ'ল আপোনাৰ যদি এনে অভিযোগ আছে আপুনি লগে লগে এই দুটাকৈ নম্বৰত কল কৰক আৰু লগে লগে ব্যৱস্থা গ্ৰহণ কৰিব সেইগৰাকী সুলভ মূল্যৰ এজেণ্টৰ বিৰুদ্ধে